যোনবোৰ ইচ্ছুক আছিলে তেওঁলোকক কণ্টেক্ট কৰিব কৈছিলে। আমি কণ্টেক্ট কৰিলোঁ, কণ্টেক্ট কৰাৰ পাছত আমাক ক'লে বায়'ডাটাখিনি হোৱাটছএপত দি দিবলৈ। তাৰপিছত আমি দিলোঁ, দিয়াৰ পাছত প্ৰায় দুঘণ্টামানৰ পাছত আমালৈ কল আহিছে, কৈছে তোমালোক মানে সুধিছে আমাৰ নামকেইটা, আমি নামকেইটা ক'লোঁ, কোৱাৰ পাছত কৈছে তোমালোকৰ এনেকৈ ইভিনিং মানে আমাক ক'লে এনেকৈ তোমালোকে ৰিচিপ্ট মানে ৰেজিষ্টাৰ কৰিবৰ কাৰণে 500টা পে' কৰিব লাগিব। আমি কালি পে' কৰিছোঁ 500টো, আজি আমাক 2025 পে' কৰিব কৈছে। পে' কৰাৰ পিছত কাইলৈ পৰা আমাৰ ট্ৰেইনিং ষ্টাৰ্ট হ'ব বুলি কৈছে, চাৰিদিন ট্ৰেইনিং ষ্টাৰ্ট হোৱাৰ পিছত কৈছে যেনিবা যোনটো আমি 2500 পে' কৰিছোঁ, সেই 2500 পে' কৰাটো মানে আমাক কৈছে চাৰিদিন ট্ৰেইনিং হ'ব, সেই চাৰিদিনত আমাক প্ৰত্যেক দিনাই মানে 500-500 আমাক দিব কৈছে বোনাছ হিচাপে। তাৰপিছত যেতিয়া আমাৰ ট্ৰেইনিং কমপ্লিট হ'ব নহয় তাৰপিছত আমাৰ 2500 মানে ৰিটাৰ্ণ কৰি দিব বুলি কৈছে। যোনবোৰ ইচ্ছুক আছিলে তেওঁলোকক কণ্টেক্ট কৰিব কৈছিলে। আমি কণ্টেক্ট কৰিলোঁ, কণ্টেক্ট কৰাৰ পাছত আমাক ক'লে বায়'ডাটাখিনি হোৱাটছএপত দি দিবলৈ। তাৰপিছত আমি দিলোঁ, দিয়াৰ পাছত প্ৰায় দুঘণ্টামানৰ পাছত আমালৈ কল আহিছে, কৈছে তোমালোক মানে সুধিছে আমাৰ নামকেইটা, আমি নামকেইটা ক'লোঁ, কোৱাৰ পাছত কৈছে তোমালোকৰ এনেকৈ ইভিনিং মানে আমাক ক'লে এনেকৈ তোমালোকে ৰিচিপ্ট মানে ৰেজিষ্টাৰ কৰিবৰ কাৰণে 500টা পে' কৰিব লাগিব। আমি কালি পে' কৰিছোঁ 500টো, আজি আমাক 2025 পে' কৰিব কৈছে। পে' কৰাৰ পিছত কাইলৈ পৰা আমাৰ ট্ৰেইনিং ষ্টাৰ্ট হ'ব বুলি কৈছে, চাৰিদিন ট্ৰেইনিং ষ্টাৰ্ট হোৱাৰ পিছত কৈছে যেনিবা যোনটো আমি 2500 পে' কৰিছোঁ, সেই 2500 পে' কৰাটো মানে আমাক কৈছে চাৰিদিন ট্ৰেইনিং হ'ব, সেই চাৰিদিনত আমাক প্ৰত্যেক দিনাই মানে 500-500 আমাক দিব কৈছে বোনাছ হিচাপে। তাৰপিছত যেতিয়া আমাৰ ট্ৰেইনিং কমপ্লিট হ'ব নহয় তাৰপিছত আমাৰ 2500 মানে ৰিটাৰ্ণ কৰি দিব বুলি কৈছে।